আলেব্ৰন, আমাৰ বিহু এতিয়া শুলে আৰু তাইৰ আজি জ্বৰ উঠিছে। আজি মানে তাই 3 দিনৰ পৰাই চৰ্দি লাগি আছিল, কিন্তু তাইৰ আজি জ্বৰটো অকণমান বেছি হৈছে। ডক্তৰৰ তাত নিম বুলি ভাবিলোঁ আজি চাওঁ, কালিলৈ লৈ যাব লাগিব যদি আজি ভাল নাপায়। এতিয়া তাই শুলে আৰু এতিয়া মই তেল মালিচ তেল গৰম কৰি আনিছোঁ তাইক মালিচ কৰি দিবৰ কাৰণে। এতিয়া তাই শুওঁতে তাই তোমাৰ সাৰি পাই থাকিলে দিব নিদিয়ে, সেইবাবে শুওঁতে অলপমান দি দিওঁ। সাৰি পাৰে ভালকৈ দিব লাগে। মই তাৰ বাবে মিঠাতেল, নহৰু আৰু মিঠি গুটি গৰম কৰি আনিছোঁ আৰু তাইক এতিয়া ভৰি দুখনত অলপ মালিচ দি দিওঁ। এতিয়া লুকা ভাকু চলি আছে, আমাৰ বিহুৰ লুকা ভাকু খেলি আছে। দেউতাকে তাইক দেখাত ঐ তাই সেই চেণ্ডেলযোৰ পিছাল হৈছে বিৰাট, আৰু আমাৰ বিহু পৰি গ'ল, চেণ্ডেলযোৰ পিছাল হৈছে। তই চাব তাই দেউতাক বিচাৰি থাকে, দেউতাকে লুকাব আৰু তাই বিচাৰি পাই গ'ল। তাই পিছাই পিছাই বিচাৰি গৈছে ক'ত গ'ল। মাতা আৰু আজি হ'ল ধনতেৰাছ, আৰু ধনতেৰাছৰ সকলোকে শুভেচ্ছা জনালোঁ। আৰু আমাৰ বিহুৱে ৰাতিপুৱা উঠি তাই মূৰত গামোচা পিন্ধি ইফালে সিফালে ঘূৰি আছে দেউতাকৰ লগত। মই মানে চাকি দি আছিলোঁ, সেইবাবে তাই দেউতাকৰ লগত এইবিলাক কৰি আছে। চাওক তাই কি ধুনীয়া লাগিছে, মুখখন পূৰা কিউট লাগিছে গামোচাখন বনাই। এয়া তাই ইয়াতে বহিলে, ত' মই ভাবিলোঁ ভিডিঅ'টো কৰি ৰাখোঁ, মেমৰি হৈয়ে থাকিব, গতিকে তাই এইবিলাক কৰি থাকোঁতে মই ভিডিঅ' কৰি ৰাখিলোঁ। আৰু এয়া হৈছে ধনতেৰাছৰ মিঠাই গিফ্ট, আৰু আমাক দি থৈ গ'ল এজন মানুহে। এয়া এতিয়া ইয়াত খুলি চাওঁ ভিতৰে কি কি মিঠাই আছে। পেকেটটো বহুত ধুনীয়া লাগিছে, এয়া অফিচবিলাকত দিয়ে এনেকৈ, আৰু আজি আমিও পালোঁ, আমাক গিফ্ট দি থৈ গ'ল। আৰু চাওঁ কি কি আছে ভিতৰে মিঠাই। এতিয়া মই পেকেটটো খুলি আছোঁ আৰু এতিয়া ভিতৰে চাম ভিতৰে কি কি আছে। এয়া দেখিছে, এয়া বুনিয়া লাড়ু আছে আৰু কাজু কাটলি আছে, আৰু এইটো হৈছে নাৰিকলৰ মিঠাই। একদম যিটো লাষ্ট দেখিছে এইটো নাৰিকলৰ মিঠাই। আৰু এতিয়া মিঠাই খাওঁ, আপোনালোকৰ কি ফেভৰেট মিঠাই জনাব। আৰু আজি হৈছে ধনতেৰাছ, আৰু ধনতেৰাছ উপলক্ষে আজি ঘৰতে অলপমান নিজে পূজা কৰিছোঁ। মই বাৰু পূজা কৰি পোৱা নাই আজিলৈকে, এইবাৰ ফাৰ্ষ্ট পূজা কৰিছোঁ। আৰু এয়া বিহুক দেখিছে, বিহু আহি কলাত বহিছে মোৰ, পূজা কৰা দেখা পায়। ত' মই নাজানো পূজা কৰিবলৈ, মই আগতে পূজা কৰি পোৱা নাই, এইবাৰ ফাৰ্ষ্ট কৰিছোঁ।
ইউটিউবত চাই চাই নিজে নিজে এবাৰ ভাবিছোঁ ধনতেৰাছৰ অলপমান পূজা কৰিম ঘৰতে, সেইবাবে এইখন ফটো কিনি আনিছোঁ, লক্ষী মাইৰ ফটোখন কিনি আনিছোঁ। আৰু এতিয়া ইয়াতে বাকীখিনি বস্তু যোগাৰ কৰি লৈছোঁ, একেলগে যোগাৰ কৰি পূজাখন কৰি উঠোঁ। আৰু আমাৰ পিহু মই পূজা কৰা দেখা পাই তাই কোলাত বহিছে আহি, এতিয়া তাইক লৈ মই গোটেইখিনি বস্তু যোগাৰ কৰিব লগা হৈছে। আৰু মই প্ৰথমতে তুলসী পানী ছটিয়াই লৈছোঁ চাৰিওফালে, যাতে জেগাখিনি শুদ্ধ হৈ লয়। মই ৰাতিপুৱা মুচিছোঁ ভালকৈ ভালদৰে, তথাপি এতিয়া মই গধূলি তুলসীৰ পানী ভালদৰে ছটিয়াই লৈছোঁ গোটেইখিনি জেগাতে। আৰু এইবাৰ মই ৰঙা ফুটৰে ফুট দিম ফটোখনত। আৰু মই তাৰ আগতে স্বাস্তিকটো বনাই লৈছিলোঁ গোটেইখিনি জেগাত। আৰু এতিয়া মই ভালদৰে চাকি দিম, ইয়াতে মই এখোৰ চাকি দিম আৰু তলত দিছোঁ, আৰু একেলগে সাতখোৰ চাকি মই এখন থালত দিছোঁ। থাল মানে কাঁহীত দিলে হ'ব, মই কাঁহীতে দিছোঁ। আৰু যি যি বস্তু আনিছোঁ সেই বস্তুখিনি ইয়াতে ৰাখি থৈ দিছোঁ, আজি ৰাখি থৈ পূজা কৰিছোঁ। আৰু ঝাৰু কিনিছিলোঁ আজি, আৰু ঝাৰুপাতো ৰাখি থৈ দিছিলোঁ বগা ফিটা মাৰি পেলাই। আৰু যি যি বস্তু আনিছোঁ গোটেইখিনি ইয়াতে ৰাখিছোঁ, লগতে হালধি চাউল আৰু কৰি দুটামান, কৰি চাৰিটা নে পাঁচটা আনিছিলোঁ মই, কৰি পাঁচটা, আৰু মানে খুচুৰা পইচা। আৰু এনেকৈ যি যি আপোনালোকে যি পাৰে দিব পাৰে, যেনেকৈ ধনিয়া জিৰা আপোনালোকৰ ঘৰত যি এভেইলেবল আছে বা কিনি আনি হ'লেও থ'ব পাৰে। আৰু মই ইয়াতে প্ৰসাদত মিঠা লগাইছোঁ আৰু চুজিৰ হালোৱা লগাইছোঁ আজি। আজি আৰু কালি আমাৰ দেৱালীত, আৰু কালি ঘৰত পূজা কৰা হ'বই, সেইবাবে আজি মই চুজি আৰু মিঠাই লগাইছোঁ প্ৰসাদত। আৰু ইয়াতে এইখন কাঁহীত মই স্বাস্তিক বনাই লৈছোঁ, স্বাস্তিকটো বনাই লৈ ইয়াতে মই সাতটা চাকি যোগাৰ কৰি দিছোঁ, ইয়াতে সাতটা চাকি একেলগে দিছোঁ, বাকী বাহিৰত ঘৰত এটা এটা দি দিছোঁ। আৰু মই ওপৰত এখোৰ ছাতি চাৰিডাল ঘিয়া দিছোঁ, সেইখোৰ ছাতি হ'ল কুবেৰ দেৱতাৰ কাৰণে, আৰু বাকী ইয়াৰ তলত সাতটা ছাতি। আৰু মই মেইন ছাতি খুজিছোঁ, য'ত মই যিখোৰ মই সদায় দিওঁ সেইখোৰ মেইন ছাতি। আৰু এতিয়া মই পূজা কৰোঁ, ধূপ দিওঁ আগে, ধূপ দি পেলাই পূজা কৰি সেৱা কৰি আজি ধনতেৰাছৰ পূজা হৈ যাব। আৰু লগতে ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা।